আৰু এই মুহূৰ্তত এটা বিশেষ খবৰ যে নিযুত মইনা আঁচনি আৰু আজি মুখ্যমন্ত্ৰীগৰাকীয়ে বিশেষকৈ তেওঁ যিহেতু সংবাদমেল দিছে আৰু সেই সংবাদমেলত তেওঁ ঘোষণা কৰিছে যে নিযুত মইনা আঁচনি এখন নতুন আঁচনি আৰু সেই আঁচনিখন কোনে লাভ কৰিব যিহেতু ইতিমধ্যে একাদশ শ্ৰেণীত পঢ়ি থকা যিসকল ছাত্ৰী আছে বিশেষকৈ সেই ছাত্ৰীসকলৰ বাবে এই বিশেষ আঁচনিখনৰ কথা কোৱা হৈছে বা একাদশ শ্ৰেণীত পঢ়ি থকা ছাত্ৰীসকলে লাভ কৰিব নিযুত মইনা আঁচনি আৰু এই আঁচনিৰ জৰিয়তে প্ৰত্যেক মাহে এহেজাৰকৈ টকা লাভ কৰিব ছাত্ৰীসকলে আৰু এটা বছৰত দহ মাহ এই যিটো ধন দিয়া হ'ব এহেজাৰকৈ টকা দহ মাহ এই ধন লাভ কৰিব এগৰাকী ছাত্ৰীয়ে আৰু স্নাতক যেতিয়া পৰ্যায় পাব সেইখিনি হ'বগৈ বাৰশ পঞ্চাছ টকা আৰু স্নাতকোত্তৰ পৰ্যায়ত হ'বগৈ দুহেজাৰ পাঁচশ টকা অৰ্থাৎ বাঢ়ি বাঢ়ি গৈ থাকিব একাদশ শ্ৰেণীত লাভ কৰিব এহেজাৰ টকা পঞ্চাছ টকা আৰু সেইটো স্নাতকোত্তৰ পৰ্যায়ত হ'বগৈ দুহেজাৰ পাঁচশ টকা আৰু এই যিখন আঁচনি সেই আঁচনিখনৰ যি প পত্ৰ সেই প পত্ৰ বিতৰণ কৰা হ'ব জুলাই মাহৰ পৰা আৰু প্ৰত্যেকখন মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়লৈ গৈ সজাগতা চলোৱা হ'ব এই আঁচনিখন সন্দৰ্ভত আঁচনিখন কোনে লাভ কৰিব কেনেকৈ লাভ কৰিব তাৰ বাবে কি কৰিব লাগিব সকলোখিনি সজাগতামূলক তাত সভা অনুষ্ঠিত কৰা হ'ব আৰু মন্ত্ৰী বা বিধায়কসকলক দায়িত্ব দিয়া হ'ব যাতে তেওঁলোকে সমগ্ৰ ৰাজ্যত তেওঁলোকে বিভিন্ন প্ৰান্তলৈ গৈ বিভিন্ন মহাবিদ্যালয় বিশ্ববিদ্যালয়লৈ গৈ এই আঁচনিখন সন্দৰ্ভত তেওঁলোকে বুজাই দিব সকলোকে যে এই আঁচনিখনে কেনেকৈ উপকৃত কৰিব বিশেষকৈ ছাত্ৰীসকলক আৰু যিহেতু ছাত্ৰীসকলক লক্ষ্য কৰি এই বিশেষ আঁচনিখন তৈয়াৰ কৰা হৈছে আৰু ইয়াত কিন্তু এইখিনিতে এটা গুৰুত্বপূৰ্ণ কথা হৈছে যে যিসকলে নিযুত মইনা আঁচনি লাভ কৰিব সেইসকল ছাত্ৰীয়ে কিন্তু স্কুটি লাভ নকৰে তেওঁলোকে যিকোনো এটাহে লাভ পাব হয় নিযুত মইনা আঁচনিৰ যিটো লাভালাভ তেওঁলোকে সেইটো ল'ব লাগিব আৰু নহ'লে যি যিটো স্কুটি চৰকাৰে প্ৰদান কৰে হায়াৰ ছেকেণ্ডেৰীত ষাঠি শতাংশত অম স্কুটি লাভ কৰে তেওঁলোকে এই দুটা আঁচনিৰ ভিতৰত যদি কোনোবা স্কুটি বিচাৰে তেনেহ'লে তেওঁলোকে নিযুত মইনা আঁচনি তেওঁলোকে ল'ব যুত মইনা আঁচনি ল'ব তেওঁলোকে কিন্তু স্কুটি নাপাব গতিকে এই দুইটাৰ ভিতৰত যিকোনো এটা তেওঁলোকে নিৰ্বাচন বা বাছনি কৰিব লাগিব ছাত্ৰীসকলে তেওঁলোকে কোনটো ভাল পাব সেইটো তেওঁলোকে নিজেই সেইটো সিদ্ধান্ত ল'ব আৰু যিহেতু অক্টোবৰৰ পৰা তেওঁলোকৰ ছাত্ৰীসকলে এই যিখন আঁচনিৰ সুবিধা বা তাৰ যিটো পইচা অক্টোবৰ মাহৰ পৰা লাভ কৰিব এতিয়াৰ পৰা তিনি মাহৰ পিছত কাৰণ এতিয়া জুন মাহ যিহেতু চলি আছে আৰু জুলাই মাহৰ পৰা ৰাজ্যৰ প্ৰত্যেকখন মহাবিদ্যালয় বিশ্ববিদ্যালয়ত এই আঁচনিখনৰ বিষয়ে সজাগতা চলোৱা হ'ব আৰু তাৰপাছত প পত্ৰ বিতৰণ কৰা হ'ব জুলাই এক তাৰিখৰ পৰা আৰু সেই প পত্ৰ পূৰণ কৰি যেতিয়া ছাত্ৰীসকলে তেওঁলোকে দিব তাৰপাছত তিনি মাহৰ পিছত অৰ্থাৎ অক্টোবৰ মাহৰ পৰা তেওঁলোকে এই আঁচনিখনৰ যিটো লাভালাভ সেইটো লাভ কৰিব অৰ্থাৎ তেওঁলোকে নিজৰ একাউণ্টত এহেজাৰকৈ টকা লাভ কৰিব আৰু বিশেষকৈ হায়াৰ ছেকেণ্ডেৰীত যিসকল আহ ছাত্ৰীয়ে ষাঠি শতাংশ নম্বৰ পাব তেওঁলোকে স্কুটি লাভ কৰিব কিন্তু সেইটো এই বছৰৰ বাবেহে কাৰণ অহা বছৰৰ পৰা পাৰ্চেণ্টেজটো বাঢ়ি যাব অহা বছৰৰ পৰা ইয়াৰ পাৰ্চেণ্টেজ হ'ব পসত্তৰ শতাংশ পঁয়সত্তৰ শতাংশ পালেহে সেইসকল ছাত্ৰীয়ে স্কুটি লাভ কৰিব কিন্তু এই বছৰ ষাঠি শতাংশলৈকে সেইটো ৰখা হৈছে কিন্তু অহা বছৰৰ পৰা ইয়াৰ যিটো পাৰ্চেণ্টেজ শতাংশ সেইটো বঢ়াই দিয়া হৈছে আৰু ইতিমধ্যে মই কৈছোঁ যে নিযুক্ত মইনা আঁচনিৰ যিটো ধন বছৰৰ বাৰটা মাহে কিন্তু লাভ নকৰিব সেইটো বছৰটোত দহটা মাহে সকলে আৰু তাৰ লগত এই এইটো টাৰ্গেট লোৱা হৈছে যে দহ লাখ ছাত্র 10 লাখ ছাত্রীক টার্গেট করা হৈছে পাঁচ বছৰত দহ লাখ ছাত্ৰীয়ে এই যে নিযুত ময়না আসনি এই নিযুত ময়না আসনির যুক্ত লাভালাভ বা আসনির যদি ধন লাভ করব আর পাঁচ বাবে দহ লাখ ছাত্রী এই নিযুত ময়না আসনির আৰু আর বাবে ইতিমধ্যে বাবে তিনিশ কোটি টকা ধাৰ্য কৰা হৈছে আৰু সেই তিনিশ কোটি টকা পাঁচ বছৰত দহ লাখ ছাত্ৰীয়ে তেওঁলোকে এই নিযুত মইনা আঁচনিৰ এই ধন তেওঁলোকে লাভ কৰিব মই পুনৰবাৰ কৈছোঁ যে একাদশ শ্ৰেণীত পঢ়ি থকা ছাত্ৰীয়ে লাভ কৰিব এহেজাৰকৈ টকা আৰু যিসকল স্নাতকোত্তৰ পৰ্যায়ৰ তেওঁলোকে লাভ কৰিব দুহেজাৰ পাঁচশ টকাকৈ আৰু সেই সকলোখিনি কথা যিহেতু আজি মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে আৰু তেওঁ যিহেতু সংবাদমেলত এই গোটেইখিনি কথা কৈছে এই আঁচনিখনৰ বিষয়ে তেওঁ উল্লেখ কৰিছে যে কি ধৰণে লাভ কৰিব বা কিমান কিমান পাব কোনে পাব গতিকে আহকচোন মুখ্যমন্ত্ৰীগৰাকীয়ে আজি সংবাদমেলত কি ক'লে আমি সেইখিনি এবাৰ শুনি লওঁ কলেজ বা মহাবিদ্যালয় বা বিশ্ববিদ্যালয় যোনেই পঢ়ে তেওঁলোকেই এই আঁচনিখনৰ সুফল পাব ইয়াত কোনো ইনকাম শ্লেব নাই বি পি এল এ পি এল বুলি কথা নাই আজি আমাৰ মুখ্যমন্ত্ৰীৰ নিযুত মইনা আঁচনিখন চৰকাৰীভাৱে আমি আজি কেবিনেটত আনুষ্ঠানিক স্বীকৃতি দিওঁ বা আঁচনিখন ৰূপায়ণৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰোঁ মই অলপ আঁচনিখনৰ বিষয়ে আপোনালোকক বুজাই দিব খুজিছোঁ দশমমান শ্ৰেণীৰ পৰা উত্তীৰ্ণ হৈ যিসকল ছোৱালী বা ছাত্ৰীয়ে একাদশমান শ্ৰেণীত নামভৰ্তি কৰিব তেওঁলোকে গৰম বন্ধৰ দুটা মাহ বাদ দি প্ৰত্যেক মাহত তেওঁলোকৰ উচ্চতৰ মাধ্যমিক শিক্ষা শেষ নোহোৱা পৰ্যন্ত প্ৰত্যেক মাহত এহেজাৰকৈ টকা চৰকাৰৰ পৰা লাভ কৰিব অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰত এইবাৰ যিসকল ছোৱালীয়ে নামভৰ্তি কৰিছে তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা বা পাঠ্যক্ৰম সম্পূৰ্ণ কমপ্লিট নকৰালৈ এহেজাৰ টকা চৰকাৰৰ পৰা প্ৰতি মাহত তেওঁলোকে পাব আৰু এই পুঁজিটো প্ৰত্যেক মাহৰ এঘাৰ তাৰিখে তেওঁলোকৰ বেংক একাউণ্টত চৰকাৰে পঠিয়াই দিব যিসকলে তিনি বছৰীয়া এতিয়া চাৰি বছৰীয়াও হৈছে যিসকলে তিনি বছৰীয়া বা চাৰিবছৰীয়া ডিগ্ৰী পাঠ্যক্ৰম আগতে গ্ৰেজুৱেচনটো থ্ৰী ইয়াৰ গ্ৰেজুৱেশ্যন আছিল আজিকালি গ্ৰেজুৱেশ্যনটো ফ'ৰ ইয়াৰো বিভিন্ন ইউনিভাৰ্চিটিয়ে কৰিছে যিসকলে চাৰি বছৰ বা তিনি বছৰ গ্ৰেজুৱেচন পাঠ্যক্ৰমত পঢ়িব হায়াৰ ছেকেণ্ডেৰী পাছ কৰি প্ৰত্যেকগৰাকী ছোৱালীয়ে প্ৰথম বৰ্ষত নাম গ্ৰহণ কৰাৰ লগে লগে প্ৰত্যেক মাহত বাৰ হাজাৰ বাৰশ পঞ্চাছ টকা চৰকাৰৰ পৰা লাভ কৰিব আৰু যিসকলে ডিগ্ৰী পাছ কৰি এইবাৰ প'ষ্ট গ্ৰেজুৱেটত নাম লগাব পষ্ট গ্ৰেজুৱেট বুলি কওঁতে আমি বি এডক ইয়াত ধৰি লৈছোঁ পষ্ট গ্ৰেজুৱেট কাম বি এডত নামভৰ্তি কৰিব তেওঁলোকে প্ৰত্যেক মাহত চৰকাৰৰ পৰা পঁচিছশ টকা কৰি লাভ কৰিব দুহেজাৰ পাঁচশ টকা অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পঢ়িলে এহেজাৰ টকা প্ৰত্যেক মাহত ডিগ্ৰী পঢ়িলে বাৰশ পঞ্চাছ টকা প্ৰত্যেক মাহত আৰু গ্ৰেজুৱেশ্যন পঢ়িলে গ্ৰেজুৱেশ্যন আৰু সেয়া মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু সংবাদমেলযোগে তেওঁ উল্লেখ কৰিছে যে কোনখিনি ছাত্ৰীয়ে সেই সুবিধা লাভ কৰিব নিযুত মইনা যিখন আঁচনি সেই আঁচনিখনৰ একাদশ শ্ৰেণীৰ ছাত্ৰী স্নাতক আৰু স্নাতকোত্তৰ এই তিনিটা পৰ্যায়ত পঢ়ি থকা ছাত্ৰীসকলে কিমান কিমান ধন তেওঁলোকে লাভ কৰিব সেইখিনি সকলোখিনি আজি মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁ সংবাদমেলযোগে জনাইছে আঁচনিখনৰ সবিশেষ কথা আৰু এইটো এটা খুব ভাল কথা যে যিসকল বিশেষকৈ ছাত্ৰীসকলক গুৰুত্ব দি পঢ়াৰ ক্ষেত্ৰত সাধাৰণতে দেখা যায় আজিকালি সেই যদিও ব্যৱস্থাটো কমিছে সাধাৰণতে শিক্ষাৰ ক্ষেত্ৰত ছোৱালীখিনিক কিছুমান ভিতৰুৱা জেগাত আছে তেওঁলোকক ৰখাই দিয়া যায় যে যিহেতু ডাঙৰ হৈছে বিয়া দিব লাগে পঢ়াব নালাগে কিন্তু এতিয়া দেখা গৈছে যে সময় সলনি হৈছে বা আজিকালি মানুহৰ মানসিকতাও সলনি হৈছে গতিকে কেৱল ল'ৰাই নহয় যুৱকসকলে নহয় তেওঁলোকৰ সমান্তৰালকৈ যুৱতীসকলকো ঘৰৰ আজিকালি সকলোৱে আগবঢ়াই দিয়ে পঢ়িবলৈ আৰু বিশেষকৈ যিসকল একেবাৰে গ্ৰাম্যাঞ্চলৰ ভিতৰুৱা অঞ্চলৰ যিসকল লোক আছে তেওঁলোকে যিসকলে পঢ়াৰ খৰচটো তেওঁলোকে যোগাৰ কৰিব নোৱাৰে বা সেই ছাত্ৰীগৰাকীয়ে তেওঁলোকে তেওঁ উচ্চ শিক্ষা লোৱাৰ মন আছে কিন্তু তেওঁ আৰ্থিক অসুবিধাৰ বাবে তেওঁ উচ্চ শিক্ষা ল'ব নোৱাৰে সেইসকল ছাত্ৰীক বিশেষভাৱে উপকৃত কৰিব এই যিখন আঁচনি নিযুত মইনা আঁচনি সেই আঁচনিখনে বিশেষ তেওঁলোকক তেওঁলোকক সহায় কৰিব কাৰণ যিহেতু আৰ্থিক অভাৱৰ বাবে তেওঁলোকে উচ্চ শিক্ষা ল'ব নোৱাৰে গতিকে যেতিয়া তেওঁলোকে মাহে মাহে এই ধনৰাশি তেওঁলোকে পাব গতিকে তেওঁলোকৰ পঢ়াৰ তেওঁলোকৰ যি খৰচ বা তেওঁলোকৰ সেইখিনিত বহুখিনি তেওঁলোকে সহায় হ'ব বা উপকৃত হ'ব গতিকে নিযুত মইনা এই আঁচনিখনে ইফালেদি এই ছাত্ৰীসকলক বিশেষকৈ সেইসকল যুৱতী বা ছোৱালীক আকৰ্ষিত কৰিব পঢ়াৰ প্ৰতি বা আগবাঢ়ি যোৱাৰ প্ৰতি আকৰ্ষিত কৰিব আৰু তাৰ বাবে এই আঁচনিখনৰ বিষয়ে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে সবিশেষ কথা তেওঁ সংবাদমেলত উল্লেখ কৰিছে আৰু যে প্ৰত্যেক মাহেই এই পইচাটো কেনেকৈ সোমাব সেই কথাখিনিও তেওঁ কৈছে আৰু এই গোটেই বাৰ মাহে নাপাব কেৱল দহ মাহ বছৰটোত দহ মাহ তেওঁলোকে এই পইচাখিনি পাব আৰু পাঁচ বছৰ টাৰ্গেটটো হৈছে তেওঁলোকৰ চৰকাৰৰ টাৰ্গেটটো হৈছে পাঁচ বছৰ আৰু পাঁচ বছৰত দহ লাখ ছাত্ৰী সমগ্ৰ ৰাজ্যৰ দহ লাখ ছাত্ৰীয়ে এই যি নিযুত মইনা আঁচনি সেই আঁচনিখনৰ যি তাৰ ফলাফল সেই ফলাফল লাভ কৰিব দহ লাখ ছাত্ৰীয়ে ৰাজ্যৰ গতিকে সকলোৱে যাতে এই আঁচনিখনৰ সুবিধা ল'ব পাৰে আৰু তাৰ বাবে তেওঁলোকে জুলাই মাহৰ এক তাৰিখৰ পৰাই তেওঁলোকে প পত্ৰ দিব লাগিব প পত্ৰ পূৰণ কৰিব লাগিব আৰু যদি এই আঁচনিখন সন্দৰ্ভত ভালকৈ কোনোবাই গম নাপায় বা জনাবলৈ ইতিমধ্যে সজাগতামূলক সভা অনুষ্ঠিতও কৰা হ'ব চৰকাৰীভাৱে আৰু তাত মন্ত্ৰী বা বিধায়কসকলক দায়িত্ব দিয়া হ'ব তেওঁলোকে গৈ নিজৰ নিজৰ যি তেওঁলোকৰ স্থান বা স্থানীয় এলেকা আছে বা সমষ্টি আছে তাত গৈ সেই মন্ত্ৰী বা বিধায়কগৰাকীয়ে গৈ তাৰ বিশ্ববিদ্যালয় বা মহাবিদ্যালয় সেইসমূহত তেওঁলোকে গৈ সজাগতা চলা কৰিব আৰু বিশেষকৈ যাতে প্ৰত্যেকগৰাকী ছাত্ৰীয়ে যিসকলে পাব লাগে সেই প্ৰত্যেকগৰাকী ছাত্ৰীয়ে যাতে এই আঁচনিখনৰ ইয়াৰ ফলাফলটো তেওঁলোকে বা ল'ব পাৰে তাৰ বাবে সকলোকে সজাগ কৰিব আৰু ইতিমধ্যে আমি এটা কথা কৈছোঁ পুনৰবাৰ মই সেই কথাটো উল্লেখ কৰি দিওঁ যে যিসকল ছাত্ৰীয়ে নিযুত মইনা আঁচনি তেওঁলোকে পাব সেইসকল ছাত্ৰীয়ে কিন্তু স্কুটি লাভ নকৰিব গতিকে যিকোনো এটাহে তেওঁলোকে ল'ব পাৰিব হয় স্কুটি নহয় নিযুত মইনা আঁচনি গতিকে তাৰ ভিতৰত কোনটো লয় সেইটো সিদ্ধান্ত ছাত্ৰীগৰাকীয়ে নিজে তেওঁ ল'ব আৰু যদি তেওঁ স্কুটি বিচাৰে তেনেহ'লে তেওঁ এই ধন তেওঁ লাভ নকৰিব আৰু যদি তেওঁ ধন বিচাৰে স্কুটি লাভ নকৰিব গতিকে সেই সিদ্ধান্তটো ছাত্ৰীয়ে নিজে ল'ব লাগিব গতিকে জুলাইৰ পৰা যিহেতু পোৱা পত্ৰ ইতিমধ্যে দিয়া হ'ব আৰু পোৱা পত্ৰ আঁচনিখনৰ সুবিধা ল'ব পাৰে গতিকে ইতিমধ্যে সেই আঁচনিখনৰ তিনি মাহৰ পিছত এতিয়াৰ পৰা তিনি মাহৰ পিছত অৰ্থাৎ অক্টোবৰৰ পৰা ছাত্ৰীসকলে তেওঁলোকৰ নিজৰ নিজৰ যি একাউণ্ট থাকিব বেংক একাউণ্টত তাত তেওঁলোকৰ এই পইচাটো প্ৰত্যেক মাহে এঘাৰ তাৰিখৰ দিনা তেওঁলোকৰ একাউণ্টত পইচা সোমাব সেই কথাও মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে গতিকে জুলাই আগষ্ট ছেপ্তেম্বৰ তিনিটা মাহ আছে তাৰপিছতে অক্টোবৰ মাহৰ এঘাৰ তাৰিখে প্ৰত্যেক মাহেই হ'ব আচলতে প্ৰত্যেক মাহেই এঘাৰ তাৰিখে ছাত্ৰীসকলৰ যিসকলে এই আঁচনিখনৰ সুবিধা পাব তেওঁলোকৰ একাউণ্টত এই এহেজাৰ টকা হ'ব একাদশ শ্ৰেণীৰ বাবে স্নাতকৰ বাবে হ'ব বাৰশ পঞ্চাছ টকা আৰু স্নাতকোত্তৰ যিসকল ছাত্ৰী তেওঁলোকৰ বাবে হ'ব দুহেজাৰ পাঁচশ টকা গতিকে আপোনালোক যিসকলে এই আঁচনিখনৰ ফলা মানে শুভ ফলটো বা পাম বুলি ভাবিছে বা আশা কৰি আছে আপোনালোকে খবৰ লৈ এই জুলাইত যিহেতু প পত্ৰ দিয়া হ'ব সেই প পত্ৰ পূৰণ কৰক আৰু নিযুত মইনা আঁচনিৰ চৰকাৰে যিহেতু আপোনালোকৰ বাবে আনিছে সেই আঁচনিখনৰ আপোনালোকে উপভোগ কৰক ফল